সেইখিনি জেগাত মানে পূৰা দহখনমান পূজা হয় একেলগে গছ কি কৰোঁ মোৰ চেনেল এটা ভিডিঅ' ত' বলক তেনেকৈ ভিডিঅ'টো বনাবলৈ যাওঁ তো আজি অলপ সৰস্বতী পূজা এতিয়া মই তাকে ৰেডি হৈ লৈছোঁ উঠি পিনে মজে গা পা ধুই তো এতিয়া যাম নটা চাৰে নটামানত ওলাই যাম তো এইবাৰ যিহেতু পূজা সোনকালে খতম তো আজি মানে মোৰ কলেজলৈকে নাযাওঁ বা এটা ছোৱালী পলিটেকনিকলৈকে নাযাওঁ তো এতিয়া যাম মোৰ স্কুলখনত যাম আৰু এইচ এছ কৰা কলেজখনত যাম তো মাজে আপোনালোক দেখাম তো ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক কুৰা কুৰ্টা চুৰ্তা পিন্ধি লৈছোঁ তো মজাকে দেখাই আছোঁ ধুনীয়াকৈ চাই যাওঁ ভিডিঅ'টো ত' সৰস্বতী পূজাৰ ব্লগটো আৰম্ভ হোৱাৰ হোৱাৰ আগত মানে আগদিনা গণেশ পূজা আছিল তো মই গণেশগুৰিত গৈছিলোঁ গণেশ পূজাত মানে গণেশ পূজাৰ মানে কিবা এটা কামত গৈছিলোঁ তো তাৰে কেইটামান ক্লিপ দেখাই আছে মই যাকে আপোনালোকে চাই যাওক তাৰ পৰা তো তাৰপিছত সৰস্বতী পূজাৰ ব্লগটো আৰম্ভ হৈ যাব নেক্সট দিনাখনৰ পৰা তো ইয়াতে এইখিনি গণেশগুৰি গোপালবোৰৰ আগত সেইখিনি চব মানে মূৰ্তি চূৰ্তি আছে সৰস্বতী মূৰ্তি তো মানে ডাঙৰ সৰু ধুনীয়া ধুনীয়া মূৰ্তিবিলাক আছে ইয়াতে তো যিহেতু পিছদিনাখন সৰস্বতী পূজা তো সেইটো মানে বহুত মূৰ্তি কালেকশ্যন আহিছে এইবাৰ তো ধুনীয়া লাগিছে মূৰ্তিখিনি একদম সৰু ডাঙৰ সৰু একদম সৰুৰ পৰা বহুত অলপ ডাঙৰলৈকে আছে তো ধুনীয়া লাগে তো এতিয়া পালোঁ গণেশগুৰি গণেশ মন্দিৰটো তো ইয়াত চলি আছে গণেশ পূজা তো এতিয়া মোৰ চাগে ভিতৰলৈ যাওঁ দেখাই আছোঁ মই চাগৈ ত' এইফালে এইটো গণেশ উদ্যানত হাতীত উঠি থকা গণেশ এটা আনিছে তো ধুনীয়া লাগিছে একদম মূৰ্তিটো ত' একদম ডেক'ৰেশ্যনটো ধুনীয়া লাগিছে আৰু এইফালে এইটো পেনেলখন আছে আৰু এইফালে গণেশ মন্দিৰটো সজাইছে একদম ধুনীয়াকৈ লাইট চাইট মালা চালা দি ওচৰলৈকে গৈ ভালকে দেখাইছোঁ দূৰৰ পৰা কিমান ধুনীয়া লাগিছে চাওক ন পূৰা একদম লাইটেদি সজাইছে একদম ধুনীয়াকৈ একদম মজা লাগিছে একদম মন্দিৰটো তো এতিয়া ওচৰলৈকে গৈ আছোঁ ৰাস্তাটো পাৰ হৈ লওঁ প্ৰথমতে আৰু এইফালে ইয়াতো লাইট দিছে ৰাস্তাটো পাৰ হৈ লওঁ ৰাস্তাটো পাৰ হৈ পিনে ওচৰৰ পৰা দেখাই আছোঁ আৰু ইয়াৰ ভিতৰত চলি আছে এতিয়া আৰতি আৰু মই এতিয়া ভিতৰলৈকে নাযাওঁতো বাহিৰৰ পৰা আপোনালোক ধুনীয়াকৈ দেখাইছোঁ ভিতৰত আৰতি চলি আছে মজাকে আৰু এতিয়া আহি পালে ইয়াত স্কুললৈকে মই পৰা স্কুলখন এখন শংকৰদেৱ শিশু নিকেতন তো এতিয়া ভিতৰলৈকে যাম আৰু ভিতৰত ইয়াত চলি আছে ইয়াত পূজা চলি আছে আৰু এইবাৰ যিহেতু পূজা সোনকালে শেষ হ'ব সেইটো মানে সোনকালে আৰম্ভ হৈছে পূজা এতিয়া চাৰে নটামান বাজিছে আৰু এতিয়া পূজা চলি আছে ধুনীয়াকৈ ইয়াত সেৱা চেৱা কৰোঁ মজাকৈ এইটো স্কুলৰ বেক চাইডটো তো এইফালে মানে খোৱাৰ ব্যৱস্থাখিনি কৰিছে পূৰা একদম বেঞ্চ চেঞ্চ পাৰি পিনে আৰু এইফালে সেইখিনি অংকুৰ মুকুল আৰু এইবিলাক খেলা বস্তুবিলাকো আছে এনেকৈ ইহঁতৰ অংকুৰ মুকুলৰ ইফালে অংকুৰ মুকুলৰ ক্লাছখিনি তো আৰু এই বিল্ডিংটোত ডাঙৰ ক্লাছখিনি হয় আৰু ইয়াত সেয়া বনাইছে চিৰিয়াখানা টাইপৰ বনাই থৈ দিছে সৰু বাচ্ছাবিলাকৰ কাৰণে এই বান্দৰটো মজা লাগিছে চাওক নেকি ধুনীয়াকৈ বহাই থৈ দিছে ইয়াতে আৰু ইয়াত মানে বহুতখিনি বস্তু ৰাখিছে এনেকুৱা হেৰি ষ্টেচু কৰি পিনে এই চিৰিয়াখানাখনত ধুনীয়া বনাইছে একদম আৰু এইখন হ'ল স্কুলখন এইটো বিল্ডিংটো স্কুলৰ এইটো বেক চাইড হয় আৰু এইখন চিৰিয়াখানা মানে শিশুবিলাকৰ কাৰণে বনাইছে আৰু সৰু বাচ্ছাবিলাকৰ কাৰণে তো ইয়াত হোৱা এতিয়া সৰস্বতী বন্দনা তো একদম সৰুকালৰ কথাবিলাক মনত পৰি গৈছে যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়া এনেকৈ সদায় মানে প্ৰাৰ্থনা হয় আমাৰ ক্লাছতো মানে ক্লাছ আৰম্ভ হোৱাৰ আগতে হয় আৰু ক্লাছ শেষ হোৱাৰ পিছতো বন্দী মাতৰম হয় আৰু সৰস্বতী পূজাত প্ৰত্যেকবাৰে এনেকৈ সৰস্বতী বন্দনা হয় তো এতিয়া হৈ আছে সৰস্বতী বন্দনা তো মজাকৈ আপোনালোকে চাওক তো এতিয়া আহি পালোঁ বেলতলা কলেজৰ এইখিনি আৰু এইখিনিতে প্ৰায় দহখনমান সৰস্বতী পূজা একেলগে হয় মানে বহুত কেইখন স্কুল কলেজ আছে ন এইখিনি জেগাত তো মানে প্ৰায় দহখনমান পূজা একেলগে হয় আমাৰ স্কুলখনক ধৰিলে এঘাৰখনমান হয় মানে তো এইখন হ'ল বেলতলা কলেজৰ সৰস্বতী পূজা তো এই মণ্ডপটো ধুনীয়া বনাইছে একদম ধুনীয়াকৈ বনাইছে তো এই ডেক'ৰেশ্যনত দিছে অলপ এই গছ চছবিলাকতো এই পূৰা পাতে দি বনাইছে এইটো ধুনীয়াকৈ আৰু ইজাৰ ষ্টুডেণ্ট কম অলপ ৰাতিপুৱা হৈ আছে যে অলপ পিছত আহিব আৰু লাহে লাহে আহি আছে আৰু এই গছডালতো অলপ কিবা কিবি ডিজাইন কৰিছে সেইখিনি আৰু ফুলখিনি ধুনীয়া লাগিছে একদম তই এইখন হ'ল প্ৰাথমিক বিদ্যালয়খন ইয়াতে হৈ আছে সৰস্বতী পূজা মানে একেলগে এইখিনি জেগাত দহখনমান পূজা হয় অলপ ওচৰে পাজৰে তো এতিয়া আহি পালোঁ মই এইচ চি এছ কৰা কলেজখনত চিটি কলেজৰ ছিক্স মাইলত থকা তো ইয়াতো চলি আছে সৰস্বতী পূজা ইয়াতেও ষ্টুডেণ্ট কমেই এতিয়া মানে অলপ দেৰিকৈহে হ'ব অলপমান ষ্টুডেণ্ট এতিয়াও কমেই আছে তো ইয়াতেও চলি আছে মজাকে পূজা ইয়াত চলি আছে তো এতিয়া ধুনীয়া পূজা চূজা কৰি পুষ্পাঞ্জলি লওঁ মজাকৈ তাৰপিছত খিচাৰী খাব লাগিব কাৰণ পূজাত খিচাৰীটোৱে মেইন তাৰপিছত খাব লাগিব মজাকে খিচাৰী তো এতিয়া পূজা মানে পুষ্পাঞ্জলি দি আছে পূজা শেষ হ'ল তো মজাকে ফুট চুট লৈ লওঁ ধুনীয়াকৈ আৰু খিচাৰী খাব হৈ গ'ল তো এতিয়া মজাকে খাওঁ মজাকে খিচাৰিটো তো এতিয়া ঘৰত আহি আৰু ৰাতি এতিয়া ঘৰত খানাৰ আয়োজন হ'ল ৰুটি আৰু চব্জি মজাকৈ ইয়াৰ ৰুটি বনাই আছোঁ ধুনীয়াকৈ ইয়াৰ ৰুটি ইফালে বনি ৰেডি হৈ আছে ইফালে ইফালে থৈ দিছোঁ পূৰা একদম গৰম গৰম ৰুটি বনি আছে আৰু ইয়াৰ ৰাজমাহ আৰু পনীৰৰ চব্জি বনিছে সেয়া মজাকৈ খাম এতিয়া ৰাতিৰ খানাটো আজি মজা একদম ৰুটি ৰাজমাহ আৰু পনীৰৰ এনেকৈ চব্জি তো মজাকৈ খাম এতিয়া ধুনীয়াকৈ তো এতিয়া মজাকৈ খাবলৈকে লৈ লৈছোঁ ইয়াৰ ৰাজমাহ পনীৰৰ চব্জি আছে ৰুটি আছে আৰু বুট আৰু আলু ভাজি চাটনি পিঁয়াজ মজাকৈ লৈছোঁ তো এতিয়া ধুনীয়াকৈ খাওঁ এতিয়া ধুনীয়াকৈ একদম মজাকৈ আহিলোঁ তো আপোনালোক দেখালোঁ মজাকে স্কুলত গ'লোঁ তাৰপিছত বেলতলা কলেজৰ ফালেও গ'লো তো আমাৰ এইট এছ এ চিটি কলেজ যিখন তাতো গ'লোঁ কৰ্মচি ইটেশ্বৰীয়া ত' স্কুলখনো দেখালোঁ ত' স্কুলৰ পৰা ওলোৱাৰ পিছত মানে স্কুলত যোৱা নাছিলোঁ তো বহুত দিনৰ মূৰত গ'লোঁ স্কুলখনত তো মাজে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ তো ভিডিঅ'টো মানে বেছি দীঘল নহ'ল যিখিনি বাৰু আপোনালোকক মজাকে দেখাবলৈ চেষ্টা কৰিলোঁ তো এইটো ভিডিঅ' ইয়াতে এনেকৈ ভিডিঅ'টো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰাৰ যদি নতুন চেনেলটো নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আকৌ অকণমান নেক্সট ভিডিঅ'ত নতুন কণ্টেণ্ট নতুন ঠাই ট'টেল তেনে এটা বা